বীর লাচিত বরফুকনের চারিশতম জন্মজয়ন্তী অসম সরকারে উলহ মালহেৰে পালন করলে সমগ্র অসমবাসীয় আমি শ্রদ্ধা জানালো। আর এই কারণে অসম সরকারলৈ সদসম গড়িয়া যুব ছাত্র পরিষদের তরফের অশেষ ধন্যবাদ জানালো। লগতে আমি সদসম গড়িয়া যুব ছাত্র পরিষদের তরফের সরকারলৈ আহ্বান জানাইছো যে লাচিত বরফুকনের অন্যতম সহযোগী পালি সেনাপতি বাঘ হাজরিকা উর্ফে ইসমাইল সিদ্দিকী, যিজন বাঘ হাজরিকা ইসমাইল সিদ্দিকীৰ জীৱনগাথা অসমৰ ইতিহাসত সৰাইঘাট যুদ্ধত তেওঁৰ বীৰত্বৰ কথা বিভিন্ন ধৰণৰ বুৰঞ্জীত উল্লেখ আছে আৰু অসম সাহিত্য সভাই গৱেষণামূলক লিখনিতো প্ৰকাশ কৰিছে। অসমৰ ইতিহাসত এটা জ্বলন্ত চৰিত্ৰ, এই চৰিত্ৰৰ বাঘ হাজৰিকাৰ নামত ইতিমধ্যে অসম চৰকাৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ ডাঙৰীয়াৰ চৰকাৰৰ দিনত বঁটা ঘোষণা কৰা হৈছিলে। তেওঁৰ নামত ঠাইৰ নাম হৈছে, স্কুল আছে, তেওঁৰ এটা বাঘ ধৰা পুখুৰী আছে, তেওঁৰ বংশধৰ এতিয়াও জীৱিত অৱস্থাত আছে। তেনেস্থলত একাংশ লোকে তেওঁ কাল্পনিক চৰিত্ৰ সজাবলৈ চেষ্টা কৰি থকাত আমি সদ অসম গড়িয়া যুৱ ছাত্ৰ পৰিষদৰ তৰফৰ পৰা তীব্ৰ ভাষাৰে গৰিহণা দিলোঁ। এইকাৰণে যে একমাত্ৰ ইছলাম ধৰ্মীয় হোৱাৰ বাবেই ইছমাইল ছিদ্দিকীক আওকাণ কৰি থকা হৈছিল। শেহতীয়াভাৱে প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল চৰকাৰে বিধানসভাত ইছমাইল ছিদ্দিকীৰ বীৰত্বৰ গাথা তেওঁ প্ৰকাশ কৰিছিলে বিধানসভাৰ মজিয়াত। তদুপৰি বৰ্তমানৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াইও বহুবাৰ বাঘ হাজৰিকাৰ বীৰত্বৰ কথা বিভিন্ন সময়ত বক্তাই ভাষণ দিছে। আমি আশা ৰাখিছোঁ অসম চৰকাৰে অতি সোনকালে বাঘ হাজৰিকা ইছমাইল ছিদ্দিকীৰ নামত ইতিহাস সংৰক্ষণ কৰি এই যি কিছুমান ব্যক্তিয়ে যে কাল্পনিক চৰিত্ৰ বুলি কৈ আছে এইটোৰ এটা সমাধান বিচাৰি চৰকাৰৰ পৰা স্পষ্টীকৰণ বিচাৰি আমি দাবী জনালোঁ। অতি সোনকালে চৰকাৰে বাঘ হাজৰিকা স্মৃতিৰ ব্যৱস্থা সংৰক্ষণ কৰিব লাগে। শেহতীয়াভাৱে অসম চৰকাৰে গঠন কৰি দিয়া এক্সপাৰ্ট কমিটিত বাঘ হাজৰিকাৰ ইতিহাস সংৰক্ষণৰ দাবী জনোৱা হৈছিলে আৰু অসম চৰকাৰে সেইটো মানি লৈছে। সেয়ে মই মাননীয় মুখ্যমন্ত্ৰী মহোদয়লৈ অনুৰোধ জনাইছোঁ সদ অসম গড়িয়া যুৱ ছাত্ৰ পৰিষদৰ তৰফৰ পৰা যেন বাঘ হাজৰিকাক হেৰাই যাবলৈ যেন নিদিয়ে, কাৰণ বাঘ হাজৰিকাৰ লগত অসমৰ খিলঞ্জীয়া ইছলাম ধৰ্মীয় লোকসকলৰ আবেগৰ অনুভূতি হৈ জড়িত হৈ আছে। কাৰণ ঐতিহাসিক সৰাইঘাট যুদ্ধখন হিন্দু মুছলমানৰ যুদ্ধ নাছিলে, সেইখন আগ্ৰাসী মোগল আৰু অসমীয়াৰ অস্তিত্ব ৰক্ষাৰ যুঁজ আছিলে। আৰু সেই লাচিত বৰফুকনৰ লগত অসমৰ প্ৰতিটো জাতি জনগোষ্ঠীয়ে ভাগ লৈছিলে, এককভাৱে অস্তিত্ব ৰক্ষাৰ কাৰণে আন্দোলন যুঁজিয়াই পৰিছিল। এতিয়া পঢ়া হ'ব সহজ। নৱমৰ পৰা দ্বাদশ শ্ৰেণীলৈকে নীট, জেডাবলি, APSC আৰু অন্য নিযুক্তি পৰীক্ষা সম্পূৰ্ণ পাঠ্যক্ৰম এতিয়া পাব কেৱল স্কৰডেমি এপত। এতিয়া পঢ়া হ'ব সহজ।